নমস্কাৰ আমি আৰোহণ কম্পিউটাৰ এডুকেশ্যনৰ তৰফৰ পৰা ইতিমধ্যে অসমীয়া ভাষাত কম্পিউটাৰ সম্পৰ্কীয় বিভিন্ন আলোচনা আগবঢ়াই আহিছোঁ তাৰে অংশ হিচাপে আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ হাউ টু মেক এ আই ডি কাৰ্ড ডিজাইন ইন মাইক্ৰছফ্ট ৱৰ্ড অৰ্থাৎ আমি মাইক্ৰছফ্ট ৱৰ্ডত আই ডি কাৰ্ডৰ ডিজাইন কেনেকৈ তৈয়াৰ কৰিব পাৰোঁ আই ডি কাৰ্ড এখন বনাবলৈ প্ৰথমে ইনচাৰ্টত ক্লিক কৰিব লাগিব ইনচাৰ্টত ক্লিক কৰিলে ইলাষ্ট্ৰেশ্যন ব্লকত ওলোৱা শ্বেপ আইকনটোত ক্লিক কৰিলে এই ডায়লগ বক্সটো ওলাব তাত আমি ৰেক্টেংগল বা ৰাউণ্ডেড ৰেক্টেংগলত ক্লিক কৰিম এতিয়া উইণ্ডখনৰ ৱৰ্কিং এৰিয়াখিনিৰ এটা স্থানত মাউচ কাৰ্চাৰডাল ৰাখি এনেকৈ টানি নিম তেতিয়া এই চাৰিচুকীয়া শ্বেপটোৰ সৃষ্টি হ'ব এতিয়া আমি শ্বেপটোৰ ওপৰত ওলোৱা এই হালধীয়া ৰঙৰ পইণ্টটো মাউচ কাৰ্চাৰেৰে এনেকৈ টানি দিব লাগিব তেতিয়া শ্বেপটো সুন্দৰ আকৃতিৰ হৈ পৰিব ইয়াৰ পিছত আই ডি কাৰ্ডৰ আকাৰটো বনাবলৈ শ্বেপটোৰ বৰ্ডাৰটো দিবলৈ শ্বেপ ষ্টাইল ব্লকত ওলোৱা ইয়াত ক্লিক কৰিম তাত ক্লিক কৰিলে শ্বেপসমূহৰ অভাৰঅল ভিজুৱেল ষ্টাইল চেঞ্জ কৰিব পাৰি আমি এই ষ্টাইলটোকে ছিলেক্ট কৰি ক্লিক কৰিলোঁ তেতিয়া আমাৰ আই ডি কাৰ্ডখনৰ বৰ্ডাৰটো সুন্দৰ হৈ পৰা নাইনে এতিয়া আমি আই ডি কাৰ্ডখনৰ ভিতৰটোত ৰং এটা দিব লাগিব তেনে কৰিবলৈ শ্বেপ ফিলত ক্লিক কৰিম আমি ক'ত ক্লিক কৰিব লাগিব সুন্দৰকৈ কাৰ্চিনেৰে দেখুৱাই দিছোঁ এতিয়া ৰংসমূহৰ মাজৰ পৰা কোনটো ৰং দিলে আই ডি কাৰ্ডখন দেখাত সুন্দৰ হয় চাই লওঁ আমি আজি ডাৰ্ক ব্লু ৰংটোতে ক্লিক কৰিম তাৰপিছত বৰ্ডাৰটো পুনৰ ঠিক কৰি ল'বলৈ শ্বেপ আউটলাইনত ক্লিক কৰি ডাৰ্ক ব্লুত ক্লিক কৰি বৰ্ডাৰটো দেখাত সুন্দৰ কৰি ল'ম এতিয়া আই ডি কাৰ্ডখনৰ প্ৰকৃত কামলৈ আহোঁ কাৰ্ডখনৰ ওপৰৰ অংশটো বনাবলৈ এতিয়া ইনচাৰ্টত ক্লিক কৰিব লাগিব পুনৰ শ্বেপত ক্লিক কৰিম শ্বেপসমূহৰ মাজৰ পৰা এই শ্বেপটোত ক্লিক কৰিব লাগিব আৰু পূৰ্বতে কৰাৰ দৰে এই অংশত কাৰ্চাৰডাল ধৰিব লাগিব আৰু এনেকৈ টানি নিলে এই শ্বেপটো সৃষ্টি হ'ব শ্বেপটোৰ বগা অংশটোৰ পৰিৱৰ্তে আন এটা ৰং দিবলৈ পুনৰ শ্বেপ ফিলত ক্লিক কৰি ৰং এটা ঠিক কৰি ল'ব লাগিব আমি হালধীয়া ৰংটোতে ক্লিক কৰিম কিয়নো হালধীয়া ৰংটো ওপৰ অংশত দিলে সুন্দৰকৈ জিলিকি থাকিব সেই ৰংটো বেলেগ দিলেও হ'ব ইয়াত মাথো দেখুৱাবলৈহে সেই ৰংটো ব্যৱহাৰ কৰিছোঁ ইয়াৰ পিছত শ্বেপটোৰ ভিতৰত কোনো চৰকাৰী বেচৰকাৰী বিভাগ বা শৈক্ষিক প্ৰতিষ্ঠান আদিৰ নামটো লিখিব লাগে আমি ইয়াত আমাৰ প্ৰতিষ্ঠানৰ আই ডি কাৰ্ডখনকে আৰ্হি হিচাপে বনাই দেখুৱাবলৈ লৈছোঁ সেইটো আপোনাৰ যেনেকৈ প্ৰয়োজন হয় বনাই ল'ব পাৰিব আমি টাইপ কৰাৰ আগতে শ্বেপটো এনেকৈ কিছু ডাঙৰ কৰি ল'ম শ্বেপটোৰ মাজত লিখিবলৈ হ'লে এনেকৈ ৰাইট ক্লিক কৰি এড টেক্সট ক্লিক কৰিব লাগিব তেতিয়াহে শ্বেপটোৰ মাজত লিখিব পাৰিব এতিয়া আমি আখৰবোৰ টাইপ কৰিবলৈ আৰম্ভ কৰোঁ এনেকৈ ছবিত দেখুওৱাৰ ধৰণে প্ৰথম শাৰীত প্ৰতিষ্ঠানটোৰ নাম টাইপ কৰিব লাগিব তাৰপিছত ঠিকনা যেনে অঞ্চলটোৰ নাম জিলা ৰাজ্য আদি টাইপ কৰাৰ পিছতেই ফোন নম্বৰ ইমেইল আদি টাইপ কৰিব লাগিব আমি সেইখিনি এনেকৈ কৰি ল'ম এইখিনি টাইপ কৰাৰ পিছত এনেকৈ সকলোখিনি ছিলেক্ট কৰি চেণ্টাৰ বা কণ্ট্ৰল ইত ক্লিক কৰিলে আখৰবোৰ সম্পূৰ্ণ মাজভাগলৈ গুচি যাব তাৰপিছত মাউচৰ পইণ্টাৰটো ইয়ালৈ নিব লাগিব এই চেঞ্জ ষ্টাইলত ক্লিক কৰি ট্ৰেডিশ্যনেলত ক্লিক কৰিলে লগে লগে আখৰখিনিৰ লাইন স্পেচটো কমি যাব এনে নকৰিলে শাৰীবোৰ স্পেচটো বেছি হৈ থাকিব আৰু দেখিবলৈ বেয়া হ'ব ইয়াৰ পিছত আমি আখৰখিনিৰ চাইজটো ডাঙৰ কৰিবলৈ ফ্ৰণ্ট চাইজত গৈ কিছু ডাঙৰ কৰি বোল্ড কৰি ল'ব লাগিব ফ্ৰণ্টটো বদলি কৰাৰ লগতে আমি দেখিবলৈ শুৱনি কৰিবলৈ
রংটো বদলি করে লম দেখিছানে এক সুন্দর রং হয়ে পড়ল তারপিছত তলর শাড়ি দুটাও ঠিক করে লবলে সিলেক্ট করে বোল্ড করিম আর রংটো এনেদরে ক্লিক করে লম এতিয়া শেপটো মাউস কার্সার ডালেরে হেঁচি ধরে উপরলে ঠেলি নিম শেপটো সরু হয়ে যার কারণে তলত বহু ঠাই ওলাই পড়ল আই কার্ডখনের পাশের অংশত আমি আইডেন্টি কার্ড শব্দটি লিখবলে পুনের শেপ এটা বনাই লব লাগিব শেপটো বনাবলে পুনের ইনসার্টত গৈ শেপত ক্লিক করে চারিচুকিয়া শেপটোত ছবিত দেখার ধরনের নির্বাচন করে লব লাগিব পূর্বতে করার দরে আমি শেপটো বনাই লওয়াত এনেকুৱা হৈ পৰিল এতিয়া আমি শেপটোর ভিতর রংটো বগার পরিবর্তে বেলেগ এটা করবলে শেপ ফিলত ক্লিক করে রঙা রং করলাম সেইটো রঙা হব লাগিব বুলি কোনো নিয়ম নাই আপুনি বেলেগ রঙও সিলেক্ট করিব পাৰে তারপিছত আমি শেপটোর ভিতর আইডেন্টি কার্ড শব্দটো এনেকৈ টাইপ করিম আর শব্দটো সিলেক্ট করে আখরের সাইজটো ডাঙর করার লগতে রংটো বগা করে লম কিয়নো রঙা রঙের মাজত আখরটো বগা নকৰিলে জিলিকি নুঠিব তারপিছত এই অংশটোত আইডেন্টি কার্ডখন কার নামত বনাবলে ঠিক করেছো তেওঁৰ আইডি নম্বর লিখিব লাগিব দ্বিতীয় শাড়ীত নাম তৃতীয় শাড়ীত ঠিকনা যেনে গাঁও ডাকঘর জিলা আদি আর শেষের শাড়ীত ফোন নম্বর টাইপ করিব লাগিব সকলোখিনি আমি সুন্দরকৈ দেখুৱাই দিছো তার পিছৰ অংশটোত প্রতিষ্ঠানটোৰ মুৰব্বীৰ ডেজিগনেশনটো লিখাৰ উপৰিও প্রতিষ্ঠানটোৰ নাম উল্লেখ কৰিব লাগিব আমি ইয়াত আমাৰ প্রতিষ্ঠানৰ আৰ্হিত তলৰ অংশটো দেখুৱাইছো সেইখিনি লিখিবলৈ পূৰ্বতে কৰাৰ দৰে ইনচাৰ্টলৈ গৈ শেপত ক্লিক কৰি চাৰিচুকীয়া শেপ এটা লৈ তাৰ ভিতৰত লিখিব লাগিব সেইখিনি কৰোঁতে পূৰ্বতে কৰাৰ দৰে নিয়মত কৰিলেই হ'ল শেষত আমি আইডি কার্ডখনত এখন ফটো লগাম সেই কাম কৰিবলৈ এই অংশটোত এটা চাৰিচুকীয়া শেপ বনাই লব লাগিব শেপটোৰ মাজৰ অংশত ছবি দেখুৱাৰ ধৰণে ৰাইট ক্লিক কৰিলে ওলোৱা ডাইলগ বক্সত এড টেক্সট পুনৰ ক্লিক কৰিব লাগিব এতিয়া আমি মেনু বাৰৰ ইনচাৰ্টৰ ক্লিক কৰিলে তাৰ ঠিক তলতেই পিকচাৰ আইকনটো দেখা পোৱা যাব তাত আমি ক্লিক কৰিম সন্মুখলৈ ইনচাৰ্ট পিকচাৰ ডাইলগ বক্সখন ওলাব তাৰপৰা আমি প্ৰয়োজনীয় ফটোখনত ক্লিক কৰি দিলেই ছবিত দেখুৱাৰ ধৰণে ফটোখন আই কাৰ্ডখনৰ প্ৰয়োজনীয় স্থানত সংস্থাপিত হৈ পৰিব আমি ইয়াত এনে এখন ফটো সংস্থাপিত কৰাৰ অৰ্থ হ'ল আমি এইখন এখন আৰ্হি আইডি কাৰ্ডহে বনাইছো তাৰ স্থানত আপুনি প্ৰয়োজন অনুসৰি আন ফটো লগাই লব পাৰিব একেবাৰে শেষত ফটোখনৰ ঠিক তলতেই অফিচ চিল বাক্যশাৰী এনেকৈ লিখি লওক কাৰণ ফটোখনৰ ওপৰত যিহেতু চিল এটা মাৰিব লাগিব এনেকৈ আপুনিও এখন সুন্দৰ আইডি কাৰ্ড বনাব পাৰিব আইডি কাৰ্ডখন এনেকৈ বনাব লাগিব বুলি কোনো কথা নাই দেখাত সুন্দৰ কৰিবলৈ আৰু অধিক ব্যৱস্থা ল'ব পাৰিব শেষত আৰোহণ কম্পিউটাৰ এডুকেশ্যনৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি ল'বলৈ সকলোলৈকে অনুৰোধ জনালোঁ।